বহাগৰ প্ৰাক্ষণত সকলোফালে দেখা গৈছে বিহুৰ ব্যস্ততা। যুৱকৰ সমানে সমানে যুৱতীয়েও লৈছে বিহু বাদ্যৰ প্ৰশিক্ষণ। সকলোৱে ব্যস্ত হৈ পৰিছে উৎসৱৰ আনন্দ ফূৰ্তিত ভাগ লোৱাত। ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। বসন্ত ঋতু আগমনৰ লগে লগেই অসমৰ ভূমিপুত্ৰ বড়ো জনগোষ্ঠীয় ৰাইজেও ব্যাপক উৎসাহ উদ্দীপনাৰে উদযাপন কৰে বৈশাখ উৎসৱ। বিভিন্ন ঠাইত বিহুৰ কৰ্মশালাৰ সমান্তৰালকৈ বৰমাত নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বৈশাখুৰ লগতে জনগোষ্ঠীয় বাদ্যযন্ত্ৰৰ প্ৰশিক্ষণ। বাক্সা জিলাৰ বৰমাত নিখিল বড়ো ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ বাকৰিত দেখা গ'ল এই দৃশ্য। বিগত কেইবাদিনো ধৰি চলিছে এই কৰ্মশালা। জনগোষ্ঠীয় নৃত্য আৰু বাদ্যযন্ত্ৰ নতুন প্ৰজন্মৰ মাজলৈ লৈ যোৱাৰ মানসেৰে প্ৰদান কৰা হৈছে এই প্ৰশিক্ষণ। প্ৰশিক্ষণটো আজি 15 দিনৰ বেছি হৈ গ'ল আৰু চলি থাকিব বিহুৰ আগমুহূৰ্তলৈকে। কেনেকুৱা বৈশাখ যিহেতু আহিল, কেনেকুৱা উৎসাহ? কেনেকুৱা বৈশাখৰ কাৰণেতো এতিয়াতো আৰু বেছিকৈ উৎসাহ মানে বাঢ়ি গৈ আছে। যিমানে ওচৰ চাপিছে সিমানে উৎসাহ বাঢ়ি গৈ আছে। আমি 15-16 দিন আগৰ পৰাই যি ইয়াত গোট খাইছোঁ, আমাৰ যি নৱপ্ৰজন্ম ল'ৰা ছোৱালীসকলে আহিছে, আমাৰ যি মানে লক্ষ্য সেই লক্ষ্যত আমাক উপনীত হোৱাৰ কাৰণে তেওঁলোকৰ বহুত সহায় আছে। কিমান এতিয়া আমি ক'ব গ'লে 7 বজাত কমেও 20 জন প্ৰশিক্ষক মানে আহিছে, প্ৰশিক্ষণ ল'বলৈ আহিছে। আৰু শিপুঙত 18-19 ঠিক তেনেকুৱাই আছে আৰু সমান সমানে আছে। লক্ষ্য হ'ল আমাৰ যি বড়ো জনগোষ্ঠীৰ যি বাদ্যযন্ত্ৰ আছে মানে পৰম্পৰাগত, যিটো আমি বচাই ৰখাৰ কাৰণে আমাৰ ইয়াত আৰু নিজৰ যিটো পৰম্পৰাগত আছে। আৰু যোৱা কেইদিনমান আগতে আমাৰ GI Tag লাগিল, আমাৰ ৰেজিষ্টাৰ কৰা গ'ল। হয়, গতিকে এইটো বহুত মানে আমাৰ কাৰণে বহুত মানে এটা ভাল খবৰ বুলি ক'ব লাগিব, আমি বাৰ্তা বুলি ক'ব লাগিব। আৰু আমি দেখা পাইছোঁ আমাৰ যি নৱপ্ৰজন্ম আছে, এই নৱপ্ৰজন্মৰ মাজত আমাৰ যিটো পৰম্পৰাগত এই খাম শিফুং আছে, বাদ্যযন্ত্ৰ আছে, এইবিলাকৰ মানে উৎসাহ, এইবিলাকো মানে বজাব জানিবৰ কাৰণে যিটো উৎসাহ লাগে, সেই উৎসাহটো আমাৰ সমাজত মানে প্ৰায় কম হৈ অহা দেখা পাইছিলোঁ আমি। আৰু এই সেইটো দৃষ্টিগোচৰ হৈয়ে আমাৰ বড়ো ছাত্ৰ সংগঠন আপচু পাৰবা, আমাৰ যি বড়োফা ছাষ্টেইনেবল চেঞ্চ ফৰ বড়োলেণ্ড বুলি আছে, সেই মিছনৰ জৰিয়তে আমি এইটো মানে এটা এৱাৰনেছ প্ৰত্যেক বছৰে আমি এইটো কৰা হয় আৰু।